যি সময়ত ভাৰতবৰ্ষই চন্দ্ৰযান অভিযান সফল কৰিছে সেই সময়ত এইখন অসমতে আছে একাংশ অন্ধবিশ্বাসী লোক আৰু সেই অন্ধবিশ্বাসী লোকসকলক পৰিচালিত কৰিছে একাংশ ভণ্ড বেজ কবিৰাজে নগাঁৱৰ ৰূপহীহাটৰ ভকতগাঁৱৰ এজন ব্যক্তিৰ এটি সন্তানৰ মৃত্যু হ'ল অনাকাংক্ষিতভাৱে কাৰণ সেই ব্যক্তিজনৰ সন্তানৰ জ্বৰ হোৱাৰ পিছতে লৈ গৈছিল মৰিগাঁৱৰ এগৰাকী ভণ্ড মহিলা কবিৰাজৰ ওচৰলৈ কবিৰাজে আৰম্ভ কৰিছিল পৈশাচিক চিকিৎসা অমানৱীয়ভাৱে অতি পৈশাচিকভাৱে শিশুটিৰ ডিঙিত ধৰি ওলমাই চিকিৎসা কৰাৰ নামত শিশুটিক বহু সময় ধৰি নিৰ্যাতন চলাইছিলে ভণ্ড মহিলা কবিৰাজে মৰিগাঁৱৰ ডুবাগুৰি গাঁৱৰ গোলাপজান উৰফে গোলাপী নামৰ এগৰাকী ভণ্ড মহিলা কবিৰাজৰ ওচৰলৈ লৈ গৈছিল ৰূপহীহাটৰ ভকতগাঁৱৰ এটি যমজ শিশু মাত্ৰ এমাহ দহ দিন পূৰ্বে জন্ম হৈছিল শিশুটিৰ দুই যমজ শিশুৰ মাজৰে এটি শিশু আক্ৰান্ত হৈছিল জ্বৰত আৰু তাৰ পিছতেই ৰূপহীহাটৰ ভকতগাঁৱৰ পৰা লৈ যোৱা হৈছিল মৰিগাঁৱৰ ডুবাগুৰি গাঁৱৰ গোলাপজান উৰফে গোলাপী কবিৰাজৰ ওচৰলৈ আৰম্ভ হৈছিল শিশুটিৰ চিকিৎসা চাওক কেনেধৰণে পৈশাচিকভাৱে শিশুটিক চিকিৎসা কৰাৰ নামত নিৰ্যাতন চলাইছিল গোলাপজান উৰফে গোলাপী ভণ্ড কবিৰাজে আজিজুল হক নামৰ লোকজনে তেওঁৰ সন্তানক চিকিৎসালয়লৈ নিয়াৰ পৰিৱৰ্তে মৰিগাঁৱলৈ লৈ গৈছিল এই ভণ্ড কবিৰাজৰ ওচৰলৈ আৰু ভণ্ড কবিৰাজৰ ওচৰত শিশুটিৰ অৱস্থা প্ৰায় মুমূৰ্ষ হৈ পৰিছিল পৰৱৰ্তী সময়ত শিশুটি যেতিয়া মুমূৰ্ষ অৱস্থা হ'ল তাৰপিছত নগাঁও মেডিকেল কলেজ হাস্পতালৰ ICUত ভৰ্তি কৰা হয় শিশুটিক কিন্তু শিশুটি ICUতেই মৃত্যু ঘটে ইতিপূৰ্বে আমি উল্লেখ কৰিছোঁ যে শিশুটিক অকথ্য নিৰ্যাতন চলাইছিল চিকিৎসাৰ নামত ইয়াৰ পূৰ্বেও মৰিগাঁৱৰ ডুবাগুৰি গাঁৱৰ গোলাপজান উৰফে গোলাপী কবিৰাজৰ হাতত বহুকেইটা শিশুৰ চিকিৎসাৰ নামত মৃত্যু হৈছিল তেওঁৰ কাৰাবাস খটাৰো তথ্য আছে ৰাইজৰ হাতত কিন্তু তাৰ পিছতো একাংশ লোকে অন্ধবিশ্বাসৰ বশৱৰ্তী হয় এনেধৰণে পৈশাচিক চিকিৎসাৰ আশ্ৰয় লৈছে গোলাপজান উৰফে গোলাপী কবিৰাজৰ ওচৰত ইফালে সাংবাদিকে এই সম্পৰ্কত তথ্য সংগ্ৰহ কৰিবৰ কাৰণে ভকতগাঁৱৰ আজিজুল হকৰ ওচৰলৈ গৈছিল যদিও গোলাপজান কবিৰাজে তেখেতৰ ওপৰত বেজালি কৰাৰ ভয়ত কোনো ধৰণৰ মন্তব্য প্ৰকাশ নকৰিলে সাংবাদিকৰ আগত এনেকৈয়ে এতিয়া একাংশ লোকে অন্ধবিশ্বাসৰ বশৱৰ্তী হৈ কাষ চাপিছে একাংশ ভণ্ড বেজ কবিৰাজৰ ওচৰত আৰু আৰক্ষীয়ে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণৰ বাবে সচেতন লোকসকলে দাবী জনাইছে যি সময়ত ভাৰতবৰ্ষই চন্দ্ৰযান অভিযান সফল কৰিছে সেই সময়ত এইখন অসমতে আছে একাংশ অন্ধবিশ্বাসী লোক আৰু সেই অন্ধবিশ্বাসী লোকসকলক পৰিচালিত কৰিছে একাংশ ভণ্ড বেজ কবিৰাজে নগাঁৱৰ ৰূপহীহাটৰ ভকতগাঁৱৰ এজন ব্যক্তিৰ এটি সন্তানৰ মৃত্যু হ'ল অনাকাংক্ষিতভাৱে কাৰণ সেই ব্যক্তিজনৰ সন্তানৰ জ্বৰ হোৱাৰ পিছতে লৈ গৈছিল মৰিগাঁৱৰ এগৰাকী ভণ্ড মহিলা কবিৰাজৰ ওচৰলৈ কবিৰাজে আৰম্ভ কৰিছিল পৈশাচিক চিকিৎসা অমানৱীয়ভাৱে অতি পৈশাচিকভাৱে শিশুটিৰ ডিঙিত ধৰি ওলমাই চিকিৎসা কৰাৰ নামত শিশুটিক বহু সময় ধৰি নিৰ্যাতন চলাইছিলে ভণ্ড মহিলা কবিৰাজে মৰিগাঁৱৰ ডুবাগুৰি গাঁৱৰ গোলাপজান উৰফে গোলাপী নামৰ এগৰাকী ভণ্ড মহিলা কবিৰাজৰ ওচৰলৈ লৈ গৈছিল ৰূপহীহাটৰ ভকতগাঁৱৰ এটি যমজ শিশু মাত্ৰ এমাহ দহ দিন পূৰ্বে জন্ম হৈছিল শিশুটিৰ দুই যমজ শিশুৰ মাজৰে এটি শিশু আক্ৰান্ত হৈছিল জ্বৰত আৰু তাৰ পিছতেই ৰূপহীহাটৰ ভকতগাঁৱৰ পৰা লৈ যোৱা হৈছিল মৰিগাঁৱৰ ডুবাগুৰি গাঁৱৰ গোলাপজান উৰফে গোলাপী কবিৰাজৰ ওচৰলৈ আৰম্ভ হৈছিল শিশুটিৰ চিকিৎসা চাওক কেনেধৰণে পৈশাচিকভাৱে শিশুটিক চিকিৎসা কৰাৰ নামত নিৰ্যাতন চলাইছিল গোলাপজান উৰফে গোলাপী ভণ্ড কবিৰাজে আজিজুল হক নামৰ লোকজনে তেওঁৰ সন্তানক চিকিৎসালয়লৈ নিয়াৰ পৰিৱৰ্তে মৰিগাঁৱলৈ লৈ গৈছিল এই ভণ্ড কবিৰাজৰ ওচৰলৈ আৰু ভণ্ড কবিৰাজৰ ওচৰত শিশুটিৰ অৱস্থা প্ৰায় মুমূৰ্ষ হৈ পৰিছিল পৰৱৰ্তী সময়ত শিশুটি যেতিয়া মুমূৰ্ষ অৱস্থা হ'ল তাৰপিছত নগাঁও মেডিকেল কলেজ হাস্পতালৰ ICUত ভৰ্তি কৰা হয় শিশুটিক কিন্তু শিশুটি ICUতেই মৃত্যু ঘটে ইতিপূৰ্বে আমি উল্লেখ কৰিছোঁ যে শিশুটিক অকথ্য নিৰ্যাতন চলাইছিল চিকিৎসাৰ নামত ইয়াৰ পূৰ্বেও মৰিগাঁৱৰ ডুবাগুৰি গাঁৱৰ গোলাপজান উৰফে
গোলাপী কবিৰাজৰ হাতত বহুকেইটা শিশুৰ চিকিৎসাৰ নামত মৃত্যু হৈছিল। তেওঁৰ কাৰাবাস খটাৰো তথ্য আছে ৰাইজৰ হাতত, কিন্তু তাৰ পিছতো একাংশ লোকে অন্ধবিশ্বাসৰ বশৱৰ্তী হয়। এনেধৰণে পৈশাচিক চিকিৎসাৰ আশ্ৰয় লৈছে গোলাপজান ওৰফে গোলাপী কবিৰাজৰ ওচৰত। ইফালে সাংবাদিকে এই সম্পৰ্কত তথ্য সংগ্ৰহ কৰিবৰ কাৰণে ভকতগাঁৱৰ আজিজুল হকৰ ওচৰলৈ গৈছিল, যদিও গোলাপজান কবিৰাজে তেখেতৰ ওপৰত বেজালি কৰাৰ ভয়ত কোনো ধৰণৰ মন্তব্য প্ৰকাশ নকৰিলে সাংবাদিকৰ আগত। এনেকৈয়ে এতিয়া একাংশ লোকে অন্ধবিশ্বাসৰ বশৱৰ্তী হৈ কাষ চাপিছে একাংশ ভণ্ড বেজ কবিৰাজৰ ওচৰত, আৰু আৰক্ষীয়ে এই ক্ষেত্ৰত ব্যৱস্থা গ্ৰহণৰ বাবে সচেতন লোকসকলে দাবী জনাইছে।